নমস্কার সকলকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ নতুন এটা ভিডিওলে আৰু আজি গৈ আছো অলপ ফুৰিবলৈ অৰ্থাৎ ৰাইড কৰিবলৈ ৰাইড নো কি কম আৰু দুখীয়া মানে ইউটিউবাৰ হয় গতিকে অলপ ৰাইড কৰিব গৈ আছো তথাপি আপোনালোকক দেখাই যাম কি কৰো কি নকৰো আৰু গৈ আছো নগাঁও নগাঁও যাওঁ যেতিয়া মানে এটা শিৱলিং আছে আপোনালোকেতো গম পায় যে মহামৃত্যুঞ্জয় মন্দিৰ আছে অলপ তাৰো অলপ দেখাম আৰু ফাৰ্ম দুখনমানত ভিজিট কৰিম সেইখিনি অলপ দেখাবলৈ চেষ্টা কৰিম আৰু নেক্সট ভিডিঅ'ত আপোনালোকে দেখা পাই আছে গাহৰি ফাৰ্মৰ ভিডিঅ' গতিকে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যিটো ৰেডি একদম পুৰা ডিম্পল চিম্পল লৈ লৈছে আৰু এইফালে আমাৰ ছাৰে একদম চশমা তচমা গ্লাছ লগাই লৈছে এখনৰ ভিতৰতে আকৌ চশমা লগাই লৈছে চাওক হেলমেটৰ তলত চশমা ছাৰক আজি কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত আপুনি জনাব পাৰে নহয় ছাৰক আজি কেনেকুৱা লাগিছে এইটো ক'বচোন আপোনালোকে এতিয়া আমাৰ বসন্তী ৰেডি এতিয়া আমি যাব লাগে চাবি ল'ব নাই ৰ'ব যিহেতু আমাৰ গৰু পৰু কিবা কিবি এইবিলাক হেলমেটত লগোৱা একো নাই সঁজুলি গতিকে আপোনালোকক দেখাই আছোঁ আৰু তথাপি অলপ দুখীয়া ইউটিউবাৰ যেতিয়া আপোনালোকে অলপ সহায় কৰিলেহে আগবাঢ়ি যাব পাৰিম গতিকে অলপ আপোনালোকে সহায় কৰি দিব আৰু এতিয়া বলক দেখাই থাকোঁ ইয়াৰ পৰা কি হয় কি নহয় চাই থাকক এতিয়া আমাৰ ৰাইড ষ্টাৰ্ট আমি গৈ আছোঁ আপোনালোককো দেখাই আছোঁ আজি ক'ত যাওঁ কি কৰোঁ অলপ দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো কেনেকুৱাকৈ এতিয়া আমি আহি পাইছোঁ এইখিনি কি জেগা এইখিনি কি জেগা এইটো গান্ধীগুৰি পাইছোঁ আমি মানে মেইন নেশ্যনেল হাইৱে হৈ অহা নাই মানে নগাঁও মৰিগাঁও যিটো ৰোড আছে সেই ৰোডেদি আহি আছোঁ ইয়াতে বেছি গাড়ী নাথাকে আৰু ৰাস্তাটো ভাল হয় সেইকাৰণে আহি আছোঁ ৰাস্তাই আপোনালোকক দেখাই আছোঁ দেখাই থাকিম চাই থাকক ভিডিঅ'টো খেলবলৈ আৰু যদি ভিডিঅ' চোৱা ভাল পায় তেনেহ'লে আপোনালোকে বন্ধুবৰ্গৰ মাজত ভিডিঅ' শ্বেয়াৰ কৰিব যাতে তেখেতলোকে চাই অলপ আনন্দ উপভোগ কৰিব পাৰে আৰু আহি থাকোঁতে মানে হঠাতে আহি গ'ল বৰষুণ আৰু বৰষুণৰ কাৰণে আমি ৰখি দিবলগীয়া হ'ল এইটো শিৱ মন্দিৰ আছিলে ইয়াতে এজোপা ডাঙৰ মানে আহঁত গছ আছে ইয়াৰ তলতে আমি ৰখি দিলোঁ জুন্দিদাই মই আৰু এইফালে আছে জিতুল সেইটো ৰখি আছে চাওক সি একদম পূৰা ভিডিঅ' বনাই আছে সেইফালে আৰু আমি ৰখি আছোঁ এইখিনিত আৰু এতিয়া বৰষুণ অকণমানে এৰিছে আৰু আকৌ ষ্টাৰ্ট কৰোঁ কাৰণ আমাৰ ৰেইনকোট টেনশ্যন একো নাই যদি আমি ৰখি দিব লগা হ'ব সেইটো কাৰণে এতিয়া আকৌ ষ্টাৰ্ট কৰোঁ ব'লক ভিডিঅ'টো চাই থাকক আপোনালোকে সোচানি দুবার চেরো কি গিরফত ভগা মে এক গেরি সাঁস দেখে সব ভুলা ভাই জাদু সা হেকো চে সাবা মে ঝঞ্ঝট সে দূর পড়োসি কি পিটি নি সুনিয়া আমি আহি আহি পাই গলো উড়িয়া গাঁও চক এটো হইছে উড়িয়া গাঁও চক আৰু এখিনতে মানে ধুনীয়া গছ এডাল আছে এখিনতে আমি অলপ ৰখি লৈছোঁ কাৰণ দুটা আহিব আছে পিছত আহি আছে গতিকে এইখিনি ৰখি আছোঁ এইটো উড়িয়া গাঁও চক এইফালে আপোনাৰ যদি বাৰাবুজীয়া ৰহা হৈ আহে আপোনালোকে গুৱাহাটীৰ পৰা আহিলেও এইফালে আহিব পাৰিব আৰু এইফালে আহি মানে এইফালে এই ৰাস্তাটি যাব লাগিব আমি আহি পাই গ'লোহি এইটো চাওক মৃত্যুঞ্জয় মন্দিৰলৈ স্বাগতম এইফালে যাব লাগিব আমি এই ৰাস্তাটোদি আৰু যদি আপোনালোকে সেইফালৰ পৰা নগাঁও ফালৰ পৰা আহে এইটোদিয়ে যাব লাগিব সিফালৰ পৰা আহিব লাগিব আমি এইফালে ডিভাইডাৰ হৈ ঘূৰি আহিছোঁ এইটো ডিভাইডাৰ হয় এনেকৈ ঘূৰি আপোনালোকে এইফালে যাব লাগিব এতিয়া আমি গৈ আছোঁ এইফালে আপোনালোককো দেখাই আছোঁ চাই থাকক ভিডিঅ'ত আৰু ফাইনেলি আমি আহি পাই গ'লোঁ সেই মহামৃত্যুঞ্জয় মন্দিৰ আৰু মোৰ পিছফালে আপোনালোকে দেখাব বিচাৰিছোঁ এইটো হৈছে মহামৃত্যুঞ্জয় মন্দিৰ আৰু ইয়াত মই একচুৱেলি ইয়াতে ভিতৰত নোসোমাওঁ কাৰণ মই মানে ভাত খাই আহিলোঁ যিহেতু কাৰণে মোৰ বেয়া লাগি আছে ন সেইটো কাৰণে মই সোমাব নোৱাৰিম আৰু আপোনালোকক ইয়াৰ পৰা কিছু মানে দৃশ্যখন দেখাম আপোনালোকে যদি ভাল পায় এটা লাইক কৰি দিব আৰু এইফালে মানে এটা কিবা এটা ঘৰ বনাইছে খুব ধুনীয়া লাগিছে এইকেইডাল গছৰ কাৰণে ধুনীয়া পৰিৱেশ হৈ আছে আৰু এইফালে এখন হেলিপেড বনাইছিলে চাওক নাই এইফালে মই দেখাই আছোঁ এইখন দেখিছে এইখন এখন হেলিপেড বনাইছিলে মানে যেতিয়া আমাৰ চি এম আহিছিলে তেতিয়া মানে এখন হেলিপেড বনাইছিলে এইফালে
আৰু এফালে দেখা আছে আমাৰ কিছু পৰিবেশ আৰু সিনেমেটিক শট কেটামান দেখাম ইয়াৰে আপোনালোকে চাব কেনেকুৱা পায় আৰু যদি আপোনালোকে আহে ইয়াতে পাৰ্কিং কৰিব মানে ব্যৱস্থা আছে ইয়াতে পাৰ্কিং কৰিব পাৰিব ধুনীয়াকৈ আৰু সেইফালে যদি আপোনালোকে পাৰ্কিং কৰে তাত পইচা দিব লাগিব কাৰণ সেইবিলাক মানে ব্যক্তিগত হয় সিফালে মানে আৰু এইফালে যদি আপোনালোকে ৰখায় এইফালে কোনো ধৰণৰ পাৰ্কিঙৰ ফিজ দিব নালাগে আৰু এতিয়া বৰ্তমানটো দেখিছোঁ মানে মন্দিৰৰ দুৱাৰ অফ যে কিয় আজি সোমাব নিদিয়ে নেকি কিন্তু ইয়াৰ পৰা দেখা মতে মন্দিৰৰ দুৱাৰ অফ হৈ আছে আজি কিয় বা ঠিক নাজানো এতিয়া মানে এইফালে যাম বাৰু দেখাম ওচৰৰ পৰা চাই থাকক এতিয়া মানে মহামৃত্যুঞ্জয় মন্দিৰ আমি বিদায় দিব লাগিব কাৰণ ইয়াতে হৈ গ'ল ইয়াৰে চালো পৰিৱেশ কিছু চালো চাই কৰি এতিয়া আমি গৈ আছোঁ আপোনালোকক কৈছিলোঁ মই ফাৰ্ষ্টতে দুখনমান ফাৰ্ম ভিজিট কৰিম আৰু সেই দাদাহঁতকো লগ কৰোঁগৈ আৰু মানে টাইমটো দেৰি হৈ যাব গতিকে এতিয়া আমি জল্দি যাওঁ আপোনালোকক দেখাই থাকিম সেই ফাৰ্মৰ কিছু পৰিৱেশ দেখাম আৰু নেক্সট ভিডিঅ'টো আপোনালোকে ফাৰ্মৰ ভিডিঅ' পাই যাব কিন্তু অলপ দেখাম এই ব্লগ যিহেতু ব্লগ বনাইছোঁ গতিকে অলপ দেখা পাব তালৈ ব'লক এতিয়া আপোনালোকক দেখাই থাকোঁ ব'লক পাই গ'লোহি ফাইনেলি দাদাহঁতৰ ঘৰ আৰু দাদাই এফালে মানে বস্তু নমাই আছে দানা লৈ আহিছে আৰু এতিয়া আমি দাদাহঁতৰ ভিতৰলৈ গৈ আছোঁ আৰু এই ইহঁতে লাজ কৰিছে ইহঁতে অলপ ছাৰ লাজ কৰিছে নেকি ছাৰে লাজ কৰিছে বোলো এতিয়া আমি বহি লওঁ কিন্তু ওপৰফালে ফেন লাগি গ'ল এতিয়া ৰেষ্ট অলপ তাৰপিছত দেখাই আছোঁ কি হয় কি নহয় ৰেষ্ট মাৰিছোঁ তাৰপিছত এই লাষ্ট কৰি আছে ই ইয়াত বেগৰা লৈ আছে এতিয়া আমি গৈ আছোঁ ট্ৰেক্টৰত গাহৰি ফাৰ্ম চাবলৈ আৰু আপোনালোককো দেখাই আছোঁ আৰু এই দাদাই ট্ৰেক্টৰ ৰেডি কৰি লৈ ল'লে এতিয়া আমি ট্ৰেক্টৰখনতে যাম ফাৰ্মলৈ মানে ফাৰ্মত সেই ৰাস্তাটো বোলে অলপ বেয়া সেইটো কাৰণে দাদা ট্ৰেক্টৰ আছে যে আমাক ট্ৰেক্টৰত লৈ যাব আপোনালোকক দেখাই আছোঁ তাত ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে চাই থাকক ভিডিঅ' স্প্ৰে কৰাৰ পিছত এতিয়া পিন্ধিব লাগিব গামবুট গৰুজনীয়ে পিন্ধি আছিলোঁ নেকি গামবুট মই পিন্ধিম এইযোৰ আৰু মই পিন্ধিম ওখযোৰ এতিয়া চাওক এই পটাচ পানীয়ে হাত ধুই ধুই আহিছোঁ তথাপিতো এইযোৰ পিন্ধি ল'ব লাগিব এইযোৰ চেফটি হৈ গ'ল মই গামবুট পিন্ধি ল'লোঁ গামবুটযোৰ পিন্ধি ল'ব লাগিব এতিয়া আজি আমাৰ ভিডিঅ' বনাই শেষ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ তেতিয়ালৈ বাই বাই